দামী ফল এইটো কাজু বাদাম বুলি কওঁ ফলটো ওপৰতো পেলাই দিয়ে এইটো চাচি কোনোবা খায়ো কিন্তু তলৰ বাহিৰত যিটো লাগি থাকে সেইটো হৈছে নাখায় বহুত মূল্যৱান ইয়াত তুমি চিনি পোৱাৰ কাৰণে পেলাই দিছে আমি অলপ কালেক্ট কৰি লৈছোঁ বছৰটো আছে ল'ম গতিকে এইটো এনেকৈ চিনি ল'ব লাগিব এইটো চেপি খুন্দি খাই আমি খাবলগীয়া নাই অলপ পেলাই দিছোঁ এইটো এনেকৈ পেলাই দিয়ে এইকেইটা বস্তু ফুটি আৰু ফালিলে কাজু ওলাব আৰু আছে এইটো আমাৰ এনেকৈ এনেকৈ গা খাই চিঙে এইটো এনেকৈ এইটো খায় এইটো ফল আৰু আছে দেখাই দিছোঁ শুকানটো এতিয়া শুকান হ'লে এইটো পকিলে পেলাই দিব পাৰি এনেকৈ কেঁচাটোও লাগি থাকে কেঁচাটো কিন্তু খাবলৈ এইটো নাই হোৱাটো পকা নাই এইটো পকিছে এইটো মানুহে কিছুমানে ফলটো খায় আৰু এইটো খেতি খুন্দত আমাৰ খোৱা অভ্যাস নাথাকে কিন্তু আমি এইটো উলিয়াই বাহিৰত খাম গতিকে লৈ লৈছোঁ এইটো ল'ম খামগৈ আৰু বলক আজি আপোনালোকক কি দেখালোঁ কাজু বাদামৰ গছৰ কেনেকৈ ফল উৎপন্ন হয় আৰু ইয়াত কেনেকৈ খাব লাগে দেখাম বলক প্ৰচেছটো নেক্সট চলি চাওঁ তো আমি গৈ আছোঁ এতিয়া ধেমাজি জিলালৈ এতিয়া তাতে তাই নৃত্যৰ কৰ্মশালা হৈ আছে আৰু আমি তাতে গৈ আছোঁ তাৰপিছত আমি বকতা পাঠকৰ পৰা ৰাতিপুৱা ওলালোঁ এতিয়া আমি মৰাণ পাইছোঁ মৰাণ পাৰ হ'লোঁ আৰু আমাৰ লগত আছে অনুৰাগ ফুকন এইফালে দীপেন হাতীবাগ মৰাণ চাই আছে গতিকে আমি কেইজন গৈ তাতে অংশগ্ৰহণ কৰিম গোটেই জাৰ্ণিটো দেখুৱাম কি হয় অভিজ্ঞতা আপোনালোকে ল'ব গোটেই ভিডিঅ'টো চাই দিব গতিকে বলক আৰু চেনেলটো যদি মোৰ ছাবস্ক্ৰাইব কৰা নাকে চাই আছে ছাবস্ক্ৰাইব কৰি লওক আৰু ভিডিঅ'টো লাইক কৰক যদি শ্বেয়াৰ কৰি দিয়ক যদি ভাল কিবা তথ্য পায় গতিকে সেয়াই আৰু বলক তেনেহ'লে আমাৰ আজি ভিডিঅ'টো আৰম্ভ কৰোঁ আমি গৈ পাইছোঁৱে লগে ধেমাজি জিলাই মাক বৰষুণে ৱেলকাম জনালে আৰু খুব ডাঙৰ দবাব এটা বৰষুণ আৰু আমি তাতে অলপ সময় ৰ'লোঁ তাৰপিছত আমি ভাত পানী খাই ক্লাছলৈ যাবলৈ সাজু হ'লোঁ ধেমাজি ফিল্ড হয়নে আৰু ইয়াত খাইছোঁ লগত কি কলমৌ বাঁহগাজৰ এইটো বাঁহগাজৰ খৰিচা এইটো আমাৰ গোল নেমু সুন্দৰ আৰু আমাৰ লগত আছে এখেত এওঁ আছে এইকেইজন আছোঁ আমি ধেমাজিৰ প্ৰথম সাজ আমি জনগোষ্ঠীয় বুলি ক'ব লাগিব আমাৰ গাঁৱলীয়া সাজ তাৰপিছত আমি কৰ্মশালালৈ গ'লোঁ কৰ্মশালাত সকলো ৰৈ আছিলে আমাকো এখন এখনি কৰ্মচাৰী আদৰ সম্ভাষণ জনালে আৰু সকলো আগ্ৰহী ৰৈ আছিলে খুব আগ্ৰহী আমাৰ প্ৰশিক্ষাৰ্থীসকল আমি ধেমাজিৰ পৰা লখিমপুৰলৈ ঢকুৱাখানাৰ তাৰ কৰ্মশালা এটাৰ কাৰণে আমি তাৰ পৰা বাহিৰে ৰাওনা হ'লোঁ শেষ কৰি কৰ্মশালাটি তাৰপিছত বাটৰ কিছু গাঁৱলীয়া পৰিৱেশ আৰু আমেজ আপোনাক দিবলৈ চেষ্টা কৰিছোঁ চৰাই আনিলে এজনৰ নে কেইবাজনৰ 8জনৰ দিনত পোৱাই নে সদায় নে চব মানে হালোৱা আছে নে ইয়াত ঠিক আছে কিমানমান হালোৱা আছে ইয়াত গৰুৱে হাল বায় আমি শিৱসাগৰ পাইছোঁ শিৱসাগৰত গৰুৱে হাল বোৱা দেখিব পালে নাইকিয়া হ'ল ঠিক আছে কিমানমান আছে ইয়াত কিমান আছে এইখন 150 আমি গৈ কৰ্মশালাস্থলী পালোগৈ তাত 3খনকৈ নাটকৰ ৰিহাৰ্চেল চলি আছিলে এখন শিশুসকলৰ তাৰপিছত তাই চিউ নামৰ এখন তাইমূলীয় কাহিনীৰে এখন নাটক হ'ব সেইখন আমি কৰি চাম বুলি বহি ল'লোঁ সময় আৰু আপোনালোকে অকণমান নাটকৰ কেনেকৈ পৰিৱেশটো অকণমান লওক গৈ পোৱাৰ লগে নাটকখনত প্ৰয়োজন হোৱা কিছু কাম আমি সহায় কৰি দিলোঁগৈ আৰু তাতে ড্ৰেছ পোছাকবিলাক যিবিলাক সাজ পোছাক পিন্ধিলে আমি সকলোৱে গৈ পিনি তাত অলপ পিন্ধাই দিলোঁ নাটকৰ সোনকালে প্ৰস্তুতি কৰিবৰ কাৰণে কাৰণ আমি যে বৰ আখৰা হয় গতিকে সকলোৱে সাজু হৈ থকাৰ কিছু সহায় কৰি আৰু কিছু নাটকৰ অভিনয় কিছু মুহূৰ্ত উপভোগ কৰি আমি তাৰপৰা লাহেকৈ ঘৰলৈ উভতিলোঁ কৰ্মশালা
বাংলাত এগৰাকী ছোৱালী লগ পাইছোঁ। নামটো কি আছিলে? নমস্কাৰ, সুনয়না বৰঠাকুৰ হয়। খুব ধুনীয়াকৈ লাইন গান শিকিছে, নাচিব পাৰে। আৰু এগৰাকী লগ পাইছোঁ নাম নমস্কাৰ, মোৰ নাম লক্ষীপ্ৰিয়া দত্তই খুব সুন্দৰকৈ লাইন গান শিকিছে কৰিছে। আৰু কালিলৈ তেওঁলোকৰ নাটক আছে। আমি চেষ্টা কৰিম কাইলৈ আহিবৰ কাৰণে। আমি ধেমাজিত আছোঁ আৰু কমলাকানা ইয়াৰ পৰা 1 ঘণ্টাৰ দূৰ হয়। যথাসম্ভৱ আহিবলৈ চেষ্টা কৰিম। লাইলিংখাম মানে নাচ এনেকুৱা নাম ক'ত দেখিছে নি, শুনিছে নে ক'ত? এখন চৰকাৰী সাংস্কৃতিক মন্ত্ৰালয় উদ্যোগত যি কৰ্মশালা হৈ আছে তাৰে অন্তৰ্গত এখন নাটকৰ লগতে কবিতা আবৃত্তি এনেকুৱা বিভিন্ন ধৰণৰ সংমিশ্ৰণ এখন নাটক কৰ্মশালা হৈছে। তাৰ তাই সৈন্য নামৰ এখন কি কয় নাটক হৈছে। নাটকখনত তেওঁলোকে অভিনয় কৰা বিভিন্ন বিষয় লিখিছে, এইবিলাক কৰি আছে। আমি কাইলৈ দেখাবলৈ চেষ্টা কৰিম যদি সম্ভৱ হয়। আৰু গতিকে এওঁলোকৰ লাইলিংখামটো কৰিছে সেইকাৰণে আমি আনন্দ ভাল লাগিছে। লাইলিংখাম জীৱনত নেদেখাকৈ কৰিছে। তোমাৰ নাম কি? নমস্কাৰ, মোৰ নাম নিকিতা বৰুৱা। নিকিতা বৰুৱা লাইলিংখাম লগত দেখিছানে? মই দেখিছোঁ আজি মানে ইয়াত এইটো ৱৰ্কশ্বপত প্ৰথমবাৰ দেখিছোঁ। বহুলোকে শিকাইছে আৰু বকতাৰ পৰা বৈশালী আহিছে, এনেকৈ আহি শিকাইছে। বৈশালী মেমে মানে বহুত সুন্দৰকৈ শিকাইছে আৰু ইজন ছাৰৰ নাম ভাল লাগিছে, নাচি বহুত ভাল লাগিছে মানে নৃত্য। আৰু সেয়া গতিকে আশা কৰিছোঁ অসমৰ বিভিন্ন জাতি জনগোষ্ঠীয়ে লাইলিংখাম শিকক, নাচক। তাৰপৰা আপোনালোকে জানিব চেষ্টা কৰক আৰু যদি ভিডিঅ'টো পাই চাবলৈ চেষ্টা কৰিব। মই যদি হয় লিংকটো অলপ দিব চেষ্টা কৰিম। ঠিক আছে, থেংক ইউ। অ'কে। মোগলৰ ৰূপত কি নাম? মৃগাংগ বৰাই সুন্দৰকৈ গং আৰু একেলগে চেষ্টা কৰিছে দেই মোগল। নাটকৰ কৰ্মশালাৰ পৰা ঘূৰি আহোঁতে আমি হাবুঙৰ প্ৰায় কাষেদি পাৰ হৈ গৈছিলোঁ। সেইকাৰণে হাবুঙৰ কাষেদি আকৌ ঘূৰি আহোঁতে আমি সোমোৱাৰ পৰিকল্পনা কৰি আমি লুংলুঙীয়া বাটেৰে হাবিৰ মাজেৰে আমি আকৌ নিজৰ ৰাতি 9 বজাত আমি সোমালোগৈ হাবুঙৰ ঐতিহাসিক আমাৰ অস্থায়ী ৰাজধানী হাবুঙত। আপোনালোকে হয়তো বহুতেই হাবুং দেখিছে বা ইয়ালৈ আপুনি পৰিৱেশটো লৈ গৈছে, কিন্তু আজি আপোনালোকক দেখুৱাম এটা ব্যক্তিগমী হাবুঙৰ পৰিৱেশ। আপুনি দেখি থকা জনসমাগমৰ পৰিৱেশ নহয়, ৰাতি 9 বজাৰ হাবুঙৰ নিৰ্জন আৰু শীতল পৰিৱেশ। ব'লক এটা যি স্বৰ্গদেউসকলৰ অস্থায়ী ৰাজধানী হাবুঙৰ কথা আমি জানো, তাৰ ইতিবিধি কথা জানো। গতিকে চাবৰ কাৰণে পৰ্যটকৰ যি কেন্দ্ৰস্থল হিচাপে গঢ়ি তুলিছে খুব সুন্দৰ এটা পৰিৱেশ। আমি দিনত সকলোৱে অসমৰ বিভিন্ন ঠাইৰ মানুহ চাবলৈ আহে, তো এটা ভিৰ ভাৰ পৰিৱেশ হ'ল, খুব সুন্দৰ পৰিৱেশ। কিন্তু আমি আজি এয়া অন্য এটা ব্যক্তিগত পৰিৱেশ লৈ চাবলৈ আহিলোঁ। ৰাতি 9 বজাত ইয়াৰ খুব শান্ত চৌপাশ চাবৰ কাৰণে আহিলোঁ। কোনো সমাগম নাই, ঠাণ্ডা পৰিৱেশ। ইয়াৰ চাৰিওপাশটো নিস্তব্ধ, লাইট জ্বলি আছে, জোনাক আৰু টিভিৰ চাৰিওফালে আন্ধাৰ। মাত্ৰ হাবুঙৰ এই ঐতিহ্য ইয়াক বহুত কথা কৈ আছে। গতিকে আমি চাবলৈ আহিলোঁ। আপোনালোকক দেখাইছোঁ অলপ ব্যক্তিগত এটা পৰিৱেশ। হাবুঙৰ চৌপাশ খুব ঠাণ্ডা, নিৰ্জন, গহীন আৰু ইয়াৰ ড্ৰেগনবিলাক যেন ৰখীয়া ৰৈ আছে, গাৰ্ণু হিউৰি উঠা এটা পৰিৱেশ। গতিকে দেখাবলৈ চেষ্টা কৰিছোঁ ইয়াৰ একদম এটা ব্যক্তিগমী নেদেখা এটা হাবুঙৰ ভিডিঅ'। গতিকে চাওক অকণমান ব্যক্তিগমী ভিডিঅ'। Deep within, here we go, but somehow I'm caught in the middle. Is this the end before we've even begun? Should I work? বহু কষ্ট কৰি নিশা 9 বজাত এটা নিৰ্জন পৰিৱেশক দিবলৈ চেষ্টা কৰিছোঁ। এই হাবিৰ মাজেৰে লুংলুঙীয়া বাটেৰে আমি গৈ আপোনালোকক ভিডিঅ' দেখুৱাবৰ কাৰণে ভিডিঅ' কৰি আনিলোঁ। গতিকে চেনেলটোত সেই হিচাপতে মোক অলপ ছাবস্ক্ৰাইব কৰি অলপ মনোবল আগবঢ়াওক, লাইক কৰক আৰু কিবা কমেণ্ট থাকিলে নিশ্চয়তো কিবা জনাব থাকিলে জনাবলৈ নাপাহৰিব। ব'লক তেনে ভিডিঅ'টো আৰু পাছৰ ৰখোঁ উপভোগ কৰোঁ। পাছদিনাখনি ৰাতিপুৱা ধেমাজি কিছু গাঁৱৰ কিছু হোৱাত দিবলৈ চেষ্টা কৰিলোঁ। আমি অলপ ফুৰিলোঁ। ব'লক।